হেল্ল' গাইজ আমি আজি যাব ওলাইছোঁ সাহিত্য সভা চাবৰ বাবে পাঠশালা ধৈ আছে আমাৰ পাঠশালা আমাৰ বুলি ক'লোঁ আৰু যিহেতু ঈশ্বৰৰে আৰু এইয়া আমাৰ লগত কীতিকাও যাব ওলাইছে তাইক এনেই মেখেলা চাদৰ পিন্ধাই দিছোঁ কিন্তু তাইক নিনিও বাৰু আমি যাম আৰু গাড়ী আহি পোৱাই নাই গতিকে অলপ সময় ৰখি আছোঁ দেখুৱাই থাকিম বাৰু কি কি চাওঁ কি কি নমস্কাৰ সকলোকে মোৰ অন্য টিভি সকলোকে স্বাগতম জনাইছো আৰু আমি গৈ আছো অসম সাহিত্য সভা চাবৰ বাবে অসম সাহিত্য সভাৰ সপ্ত সপ্তম দ্বি বাৰ্ষিক অধিৱেশন পাঠশালাত হৈ আছে আৰু এই ডাঙৰ আৰু এই অধিৱেশনখন চাৰিদিনৰ বাবে চলি আছে আৰু আমি তিনিদিনৰ দিনাখনহে গ'লোঁ মানে একত্ৰিছ জানুৱাৰীৰ পৰা চাৰি ফেব্ৰুৱাৰীলৈকে চলি আছে আৰু আমি তিনি তাৰিখৰ দিনাহে গ'লোঁ তিনি ফেব্ৰুৱাৰীত ইমান দিন সময় পোৱা নাছিলোঁ আমাৰ ওচৰে হয় বেছি দূৰ নহয় বিছ কিলোমিটাৰমান হ'ব তথাপি আমি যাব পৰা নাছিলোঁ বিশেষ অসুবিধাৰ বাবে তথাপি আজি আহিছোঁ গতিকে অধিৱেশনখন চাম বুলি আহিছোঁ আৰু লগতে আপোনালোককো দেখুৱাম সেয়া এইখন প্ৰথম গেটখন গড়ৰ আকৃতিৰে বনোৱা হৈছে আৰু গেট বহুতখন আছে বাৰু এইখন প্ৰথম গেটেৰে আমি সোমাই গ'লোঁ আৰু এয়া ভিতৰত সোমাই আমাৰ অসমৰ মহাপুৰুষসকলৰ নাম এনেদৰে ফটো সহকাৰে ফুলেৰে ধুনীয়াকৈ সজাই সজাই থৈ দিছে প্ৰত্যেকৰে নামবিলাক ধুনীয়াকৈ লিখি থৈ দিছে আৰু শ্বহীদসকলৰো নাম আছে বাৰু ইয়াতে আমি প্ৰদৰ্শনীৰ ভিতৰফালে সোমাই আহিলোঁ আৰু আহিয়ে জাপিখন চাবলৈ আহিছোঁ এই জাপিখন ইমানেই ডাঙৰকৈ বনাইছিলে যে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ জাপি এইখনে প্ৰথম বনাইছে অসমত এইট্টি চেভেন ফুট ডাঙৰ এই ইমান ডাঙৰ জাপিখন আমাৰ অসমত পোন প্ৰথমবাৰৰ বাবে বনোৱা হৈছে গতিকে ৱৰ্ল্ড ৰেকৰ্ড বুলি ক'ব লাগিব আৰু ৱৰ্ল্ড ৰেকৰ্ডেই হয় পৃথিৱীৰ ভিতৰত ইমান ডাঙৰ জাপি এখন অসম সাহিত্য সভাত বনাইছে তাকো পাঠ চালাদ গতিকে আমাৰ বাবে এইটো বহুত গৌৰৱৰ কথা হয় আৰু বহুত ভাল লাগিছে আৰু ইমান ডাঙৰ অনুষ্ঠান এখন ইমান সুন্দৰকৈ ইয়াতে প্ৰদৰ্শন কৰিছে আৰু এয়া চাওক ইমান ধুনীয়াকৈ পুৰণা বস্তুবিলাক প্ৰদৰ্শন কৰি দেখুৱাইছে এয়া আজিকালি কাঠৰ চৰিয়া দেখিবলৈ নাই আৰু লগতে টেলিফোন আৰু এয়া জাপা এইবিলাক দেখিবলৈ নাই গতিকে ইয়াতে ধুনীয়াকৈ দেখাইছে আৰু এয়া চাওকচোন ইমান ধুনীয়াকৈ সৰু সৰু জাকৈ গলৈ তাৰপিছত এয়া খৰাহী এইবিলাক ইমান সৰু সৰুকৈ ইয়াতে বনাই দেখুৱাইছে আৰু এইবিলাক আজিকালি দেখিবলৈ নোপোৱাৰ নিচিনা হৈ গৈছে আৰু এয়া চৰাইৰ পাহটো চাওকচোন ইমান ধুনীয়াকৈ ইয়াতে সজাই থৈ দিছে খুব ভাল লাগিছে আৰু এয়া জাপিবিলাক চাওক আমাৰ অসমৰ যিহেতু এইবিলাক সন্মান স্বাভিমান গতিকে ইমান সৰুৰ পৰা ডাঙৰলৈকে এনেকৈ ধুনীয়াকৈ বনাই বনাই ইয়াতে সজাই থৈ দিছে আৰু এইবিলাক কিনিব পাৰি আৰু ইয়াতে এয়া চাওকচোন এয়া গৰু গাড়ী আজিকালি দেখিবলৈয়ে নাই গতিকে ইমান সুন্দৰকৈ সৰু সৰুকৈ বনাই ইয়াতে দেখুৱাইছে আৰু ঘৰবিলাকো চাওকচোন কাঠৰ ঘৰবিলাক ইমান ধুনীয়াকৈ বনাইছে এই ফে প্রদর্শন করেছে এন্ডিয়ান এয়ারফোর্সর এই এখন হেলিকপ্টার আর এনে এই প্রদর্শন করে কৰি আর এই এইফালে আছে দোকানবিল আৰু বিভিন্ন ধরনের ইয়াতে বস্তু আছে যা থাকে মানে বহুত ধৰণৰ বস্তুবিলাক বেলেগ বেলেগ টাইপৰ ঘূৰাহি সজাই থোৱা বস্তু আৰু আৰু ইফালে আছে কাঁহৰ বস্তু কাঁহৰ বাচন বৰ্তন যি লাগে তেনেকুৱা ধৰণৰ আৰু ইয়াতেও ধুনীয়া ধুনীয়া বস্তু আছে বাৰু আমি এনে চাইহে গৈছোঁ বাৰু কিনা নাই আৰু এইফালে চাওক এখন ইমান পুৰণা ধৰণৰ গাড়ী এইখনৰ নামটো মই কি আছিলে নাজানো বাৰু এয়া চাওকচোন ইমান ধুনীয়াকৈ এইখন সজাই থৈ দিছে ইমান পুৰণা গাড়ী এখন ইয়াতে দেখুৱাইছে আৰু এইয়া চাওক বঙাইগাঁও ঘটনাগাৰ এইটো এটা এনেকৈ দেখুৱাইছে আৰু ইফালে এইখিনি এনে এনেকৈ সজাই থৈ দিছে আৰু গছৰ ভাল লাগিছে আৰু এই বিজ্ঞান মেলা আমি বিজ্ঞান মেলাত সোমাইছিলোঁ কিন্তু ইয়াতে ইমানেই ভিৰ আছিলে আমি একোৱেই দেখা নাপালোঁ মানে একো চাব নোৱাৰিলোঁ ইমান ভিৰ ক'তো সোমাবই নোৱাৰি এনেকুৱা ধৰণৰ আৰু তথাপি অলপমান এনেই চাইডে চাইডে দূৰৰ পৰা চাই আহিছোঁ এয়া অসম প্ৰদূষণ নিয়ন্ত্ৰণ এনেকৈ কিবা কিবি আছে আৰু তাৰপিছত বৈজ্ঞানিক বস্তুসকলৰ আৰু ইয়াতে এখন ট্ৰেইন আছিলে ট্ৰেইনখনতো এনেকৈ কিবা কিবি দেখুওৱা হৈছিলে সকলোতে ভিৰ আছিলে সেইবাবে আমি ইমান চাই নাথাকিলোঁ আৰু ৰাতিও হৈ আহিছে গতিকে আমাৰ দেৰিও বহুত দেৰিও হৈ গৈছিলে গতিকে আমি সোনকালে তাৰ পৰা ওলাই আহিলোঁ এয়া চাওক ঋষিমুণি ইয়াতে কেইজনমানে সেৱকী আছিলে আৰু তেওঁলোকে মানে আগৰ পুৰণা ঋষিমুণিসকলে কেনেকৈ বনৌষধি বস্তুৰে মানে ঔষধবিলাক তৈয়াৰ কৰিছিলে সেই বস্তুটো ইয়াতে দেখোঁ আৰু সেইখন আছিল চিৰ চেনেহীমৰ ভাষা জননী সাংস্কৃতিক শোভাযাত্ৰাৰ কিতাপ এখন ডাঙৰকৈ কিতাপৰ নিচিনাকৈ বনাই ইয়াতে থৈ দিছিল আৰু ইয়াতে আমি ফটো উঠি আকৌ ভিডিঅ' অকণমান কৰি লৈ আহিলোঁ এইটো হৈছে চক্ৰব আৰু ইয়াত সোমালে মানে কোনফালে ৰাস্তা কোনো ধৰিব নোৱাৰে গতিকে আমি সোমালোঁ এয়া চাওকচোন কেনেকৈ মানুহবিলাকে ঘূৰিয়ে আছে ঘূৰিয়ে আছে ৰাস্তাই পোৱা নাই তাৰপিছত আমি সোমালোঁ অসমৰ জনগোষ্ঠীৰ গ্ৰাম্য জীৱনৰ এখন ইয়াতে গাঁও অসমত যিমানবোৰ জনগোষ্ঠী আছে গাঁওবিলাক ঘৰবিলাক ইয়াতে বনাই বনাই থৈ দিছে আৰু এইটো হৈছে মিচিং জনগোষ্ঠীৰ এটা ঘৰ চাংঘৰ আৰু ইয়াতে মই উঠিবলৈ চেষ্টা কৰিছিলোঁ অলপমান এনেই বনাই থৈ দিছে ভিতৰত দেখুওৱা নাই বাৰু চাংঘৰ এনে বনাই থৈ দিছে তাৰপিছত এইফালে অসমীয়া গাঁৱলীয়া জীৱনৰ ভঁৰাল ঘৰৰ কিছুমান সা সঁজুলিয়েই ইয়াতে দেখুৱাইছে লগতে লিখি লিখি থৈ দিছে বস্তুবিলাকৰ নামবিলাক আৰু এয়া এইটো হৈছে ভৰালকৰ আৰু এইফালে মাছ মৰা সঁজুলিবিলাক আৰু ইয়াতে জাল জাকৈ কলৈ সকলোবোৰ আৰু লগতে মাছ শুকান মাছো কেইটামান শুকাই থৈ দিছে কেনেদৰে মাছ শুকোৱা হয় সেইবিলাক ইয়াতে ধুনীয়াকৈ প্ৰদৰ্শন কৰি থৈ দিছে আৰু এইটো আছিলে কৈ বৰ্ত জনগোষ্ঠীৰ জীৱন ধাৰণৰ প্ৰণালী আৰু ইয়াতে লিখা আছে এইটো হৈছে পল আৰু খলৈ তেওঁলোকৰ ভাষাত লিখা আছে আচলতে তেওঁলোকৰ জনগোষ্ঠীৰ ঘৰ দুৱাৰ আৰু জীৱন ধাৰণৰ প্ৰণালীবিলাক তেওঁলোকে এনেধৰণে দেখুৱাইছে প্ৰদৰ্শন কৰে আৰু ইয়াতে তেওঁলোকে বহীও আছে আৰু কৈও আছে তেনেকুৱা ধৰণৰ তেওঁলোকৰ জীৱন ধাৰণৰ প্ৰণালীবিলাক এইবিলাক ধুনীয়াকৈ পৰিদৰ্শন কৰি দেখুৱাইছে আৰু এইফালে এখন গাঁও আছে ইয়াতে সৰু সৰু কেইটামান জুপুৰি ঘৰ আছে অসমত থকা বিভিন্ন জনগোষ্ঠীৰ লোকসকলৰ ঘৰ দুৱাৰবিলাক আৰু ইয়াতে সকলো ধৰণৰ জনগোষ্ঠীৰ ঘৰ দুৱাৰ তেওঁলোকৰ জীৱন ধাৰণ সকলোবোৰ দেখুওৱা হৈছে আৰু আমি ইমানখিনি চাব পৰা নহ'ল অলপ অলপমানকৈ চাই গৈছোঁ যিহেতু ইমান যিবিলাক খোজকাঢ়ি আহিছোঁ ভাগৰ লাগিছিলে আৰু ভোকো লাগিছিলে গতিকে পোকনৰ দোকান পকনকে পেকেট সিমানকৈ গোটেইকেইটাই খাই ল'লোঁ আগত সেই গ্ৰন্থমেলাত সোমালোঁ আৰু ইয়াতে বেছি ভিৰ নাছিলে বাৰু কমকৈ আছিলে আৰু বহুত দোকান আছিলে গ্ৰন্থমেলাৰ আৰু ইমান ধৰণৰ কিতাপ আছিলে ইয়াতে অকণমান কিতাপ চিতাপ চাই কেইখনমান লৈ ল'লোঁ তাৰপিছত আৰু মাহঁতে নোৱাৰে বোলে একেবাৰে পঢ়ি লৈছে গতিকে আমি ইমান সময় চাই থাকিব নোৱাৰিলোঁ তাৰ পৰা ওলাই আহিলোঁ আৰু এয়া গেটৰ বাহিৰৰ ফালে ওলাই আহিলোঁ চাওকচোন ৰাতিও ইমানেই মানুহ হৈছিলে ৰাতিও বহুত হাজাৰ হাজাৰ মানুহ আহিছিলে আৰু ঠাইখন বহুত ডাঙৰ যিহেতু বহুত মানুহ হ'লেও সিহঁতে বেলেগ একো নাছিল আবেলি চাৰে তিনিটাৰ পৰা ইমান সময় খোজকাঢ়ি কাঢ়ি ৰাতি প্ৰায় সাতটা বাজি গ'ল আৰু ইমানেই ভাগৰ লাগিছিলে মানে শেষত আমাৰ ভৰি নচলাৰ নিচিনা হৈ গৈছিলে আৰু কোনোমতে আমি এয়া পাঠশালৰ এখন হোটেলত আহি একাপ একাপ চাহ খাই ঘৰলৈ বুলি উভতিলোঁ ভাগৰত লাল কাল হৈ কোনোমতে ঘৰ আহি পালোঁ গতিকে আজিলৈ ইমানেই আছিলে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে এয়া আমি ঘৰ আহি পালোঁ আৰু এতিয়া বহুত ভাগৰ লাগিছে অলপমান ৰেষ্ট কৰি লওঁ গতিকে আজিলৈ ইমানেই আছিলে বাই বাই